নমস্কার, এই মুহূর্তত দিবলৈ ওলাইছো অসমৰ লগতে প্ৰত্যেকগৰাকী জনসাধাৰণৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 17 জুন। আজিৰ দিনত অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ একত্ৰিত কৰা হৈছে। এই মুহূৰ্তত জনাই আছো আমাৰ অসমবাসী ৰাইজক আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। আজিৰ আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে কেবিনেট বৈঠকত নতুনকৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ঘোষণা কৰিছে। কি ঘোষণা কৰিছে প্ৰথমে আপোনালোকক সম্পৰ্কে জনাই দিওঁ চাওক। বৈধ অনুজ্ঞাপত্ৰ থকা বিদ্যমান ষ্টাফ বিক্ৰেতাসকলৰ তেওঁলোকৰ প্ৰতিষ্ঠানসমূহ নাগৰিক সেৱা কেন্দ্ৰলৈ ৰূপায়ণ কৰাৰ বাবে 1,00,000 টকা পৰ্যন্ত প্ৰদান কৰা হ'ব। ডিজিটেল ষ্টাফিং ব্যৱস্থাক উদগনি প্ৰদানৰ লগতে 100% ডিজিটেল ষ্টাফিং প্ৰক্ৰিয়াৰ জৰিয়তে দ্ৰুত আৰু অধিক স্বচ্ছ পৰিশোধ প্ৰক্ৰিয়াৰে বেহেৰা কৰাৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে গ্ৰহণ কৰা এই এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত। এই মুহূৰ্তত অসমবাসী ৰাইজে জনাইছো ডাঙৰ খবৰ। ইয়াৰ বিষয়ত সবিশেষ তলত দি আছে, আপোনালোকে চাই লওক। ন জুডিচিয়েল ফিজিকেল ষ্টাম্প প্ৰচলন বাতিলৰ ডিজিটেল ষ্টাফিঙৰ প্ৰয়োজনীয়তাৰ নিয়ম অধিসূচনা জাৰিৰ জৰিয়তে ডিজিটেল ষ্টাফিঙৰ সম্প্ৰসাৰণ গুৰুত্বপূৰ্ণ দিশসমূহ সম্পৰ্কে তলত দি আছে। 1 জুলাই 2023ৰ পৰা কাৰ্যকৰী হোৱাকৈ কোষাগাৰৰ পৰা 9 জুডিচিয়েল ষ্টাফৰ বিক্ৰী বন্ধ কৰা হ'ব। এই মুহূৰ্তত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ বিগ ব্ৰেকিং। কিয়নো বৈধ লেনদেনৰ বাবে বিক্ৰেতা আৰু সাধাৰণ লোকৰ দ্বাৰা 30 জুন 2023ৰ আগতে ক্ৰয় আৰু ষ্টাম্পসমূহৰ 30 ছেপ্টেম্বৰৰ 2023লৈকে গ্ৰহণযোগ্য হ'ব। বিশেষকৈ প্ৰত্যাশিত ঘটনাক বাদ দি অক্টোবৰ 2023ৰ পৰা কাৰ্যকৰী নোহোৱাকৈ 9 জুডিচিয়েল ষ্টাম্প বন্ধ কৰিব লাগিব আৰু বিশেষকৈ ঘটনাসমূহৰ ক্ষেত্ৰত অধীক্ষকৰ আগতীয়াকৈ অনুমতি সাপেক্ষে জিলা পঞ্জীয়কে ষ্টাম্প ব্যৱহাৰত অনুমতি দিব পাৰিব। আৰু ডিজিটেল ষ্টাম্পিং পৰিচালনা নীতিৰ বাবে অসম ডিজিটেল ষ্টাম্প ই ষ্টাম্পকৰ জৰিয়তে শুক্ল পৰিষদ বিধি 2023ত জাৰি কৰা হ'ব। এই মুহূৰ্তত অসমবাসী ৰাইজক জনাইছিলোঁ আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। তাৰ পিছত জনাইছোঁ অসমবাসী ৰাইজক আমাৰ দ্বিতীয়টো খুবেই গুৰুত্বপূৰ্ণ খবৰ। আমাৰ দ্বিতীয়টো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে 1,00,000 মহিলাক ধন প্ৰদান কৰিব হিমন্ত চৰকাৰে। 10,000 কোটি টকা প্ৰদান কৰিব 30,00,000 মহিলাক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা কৰিলে। এই মুহূৰ্তে অসমবাসী ৰাইজক জনাইছোঁ আমাৰ কেইটামান খুবেই গুৰুত্বপূৰ্ণ খবৰ। নিজাকৈ উদ্যোগ স্থাপন কৰিবলৈ মহিলাসকলক সহায় কৰিব অসম চৰকাৰে। অৰুণোদয় মাইক্ৰ' ফাইনেন্সৰ দৰে আঁচনিত মহিলাসকলৰ আত্মবিশ্বাস বৃদ্ধি কৰিবলৈ এইমাত্ৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে। আৰু তাৰে লগতে কোৱা হৈছে শীঘ্ৰেই আপোনাৰ একাউণ্টত সোমাব 2,00,000 কোটি টকা অসমৰ নিবনুৱা যুৱক যুৱতীলৈ ভাল খবৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজে ঘোষণা কৰিলে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ডাঙৰ ঘোষণা, 2,00,000 নিবনুৱা যুৱক যুৱতীক 2,00,000 কোটি টকা দিয়াৰ ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আত্মসংস্থাপনৰ পথ বাছি ল'বলৈ এই টকা দিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। শীঘ্ৰেই এই টকাৰ বাবে আবেদন কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিব চৰকাৰে। এই মুহূৰ্তে অসমবাসী ৰাইজক কিখিনি সৰু এটা ইনফৰমেশ্যন দিবলগীয়া আছিলে। ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। চ' থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'।